নমস্কাৰ, নগাঁও মটৰ্ছৰ আৰোৰা ব্ৰাঞ্চৰ এছিয়ান মটৰ্ছ বেক চাইডে দেখিছে। ইয়াতে আৰু ষ্টক আছে, বহুত ষ্টক আছে, গতিকে আমি জানিম। আপোনাৰ নামটো ক'ব। নমস্কাৰ, মোৰ নাম আছিক হুছেইন। আছিক হুছেইন আছে, আছিকৰ পৰা আমি সকলো জানিম। এতিয়া কওকচোন আছিক, আপোনালোকৰ ইয়াত কিমান একদম ল' প্ৰাইচৰ পৰা গাড়ী আছে? আপোনাৰ 190 পৰা ষ্টাৰ্ট আছে। 190 পৰা ন? আৰু ফাইনেন্স সব ইয়াৰ পৰাই হৈ যায়? হয়, সব হ'ব। কাষ্টমাৰ বেংকত যাই থাকিব নালাগে? নালাগে, নালাগে, সব আমি কৰি দিম। কিবা যদি কাগজ পত্ৰ আপডেট নালাগে, সব আপোনালোকে সব অল টু অল ডকুমেণ্ট আপডেট হ'ব। আপোনাৰ কাগজ পত্ৰ, ইঞ্চুৰেঞ্চ, পলিচিৰ টেক্স সব আমাৰ আপডেট পাব। হয়, আৰু গাড়ীখন আপোনালোকে ফাইনেন্স হোৱাৰ কিমান দিনৰ ভিতৰত আপোনালোকে ডেলিভাৰী দিয়ে? আফটাৰ আপুনি এক্সপাৰ্ট লৈ আহক, ইঞ্জিনিয়াৰ লৈ আহক, সব চাব পাৰে। সব চাব মানে মেকানিক লৈ আহি গাড়ী টেষ্ট ড্ৰাইভ কৰি দেখুৱাই মেলি এখন 2020ৰ টিয়াগো, টাটা টিয়াগো হয়, 2020ৰ 29,000 চলিছে, 480 আস্কিং প্ৰাইচ। প্ৰাইচ এইটো 480 হয়। কিমান দিলে ওলাব এখন? এখন আপোনাৰ অলমষ্ট 180-190 দিলে ওলাই যাব। কিমান ৰাণ হৈছে এখন? এখন আপোনাৰ ৰাণিং হৈছে 29,000 হৈছে। হয়, এখন মাৰুতি এষ্টাৰ হয়, 2010ৰ হয়, ৰাণিং হৈছে 43,000, আৰু এখনত আপোনাৰ প্ৰাইচ আছে 240। এখন ফাইনেন্স হ'বনে? এখন ৰিফাইনেন্স নহ'ব, এখন কেছ ল'ব, কেছ ল'ব লাগিব। এখন কিমান কৰে দামটো এখন? এখন 240। 240 ন? হয়। নেগোচিয়েট হ'বনে? অঁ, নেগোচিয়েবল, অন টেবল হৈ যাব। আমাৰ এখন ৰেনল্ট ডাষ্টাৰ হয়, 2012ৰ লাষ্টৰ হয় এখন গাড়ী। আপোনাৰ এখন চলিছে 56,000 চলিছে, এখন প্ৰাইচ আছে 480 আস্কিং প্রাইস আছে। 480? এখন ডিজেল হয়। ডিজেল হয় ন? এখন মহিন্দ্রা স্কর্পিও হয়, এখন স্কর্পিও হয়, 2006ৰ হয়, 63,000 চলিছে, 340,000 টকা এখন আপোনাৰ আস্কিং প্ৰাইচ আছে। এখন ফাইনেন্স নহ'ব, এখন ৰিফাইনেন্স নহ'ব, কেছত ল'ব লাগিব, কেছত লওঁ, অন টেবুল কিবা এটা খুৱাই দি। হয়, বুট বুট কণ্ডিশ্যন হৈ আছে। এখন হণ্ডাই এক্সেন হয়, 2017ৰ হয়, পেট্ৰল না ডিজেল? পেট্ৰল হয়, 35,000 চলিছে, এখন 560 আস্কিং আছে। এখন অলমষ্ট 2 লাখ দিলে ওলাই যাব। এখন ৰেডিগো হয়, এখন এখন 2019ৰ হয়, 32 চলিছে, 335 আস্কিং আছে। আপোনাৰ এখন 32,000 চলিছে। হয় হয়, এখন টাটা ইণ্ডিগো হয়, এখন 41,000 চলিছে, 235 আস্কিং আছে। এখন মাৰুতি এছ ক্ৰছ 2018ৰ হয়, 46,000 চলিছে, 760 আস্কিং আছে। অন টেবল নেগোচিয়েবল হৈ যাব, আপোনাৰ চেনেলৰ পৰা আহিলে দি দিব। হণ্ডা i20 হয়, এক্টিভ হণ্ডা i20 এক্টিভ হয়, টপ মডেল হয়, এখন এখন মডেল 2015ৰ হয়, 46,000 ৰাণিং হৈছে, 580 আস্কিং আছে। 580 হয়। এখন KUV 100 হয়, 2016ৰ হয়, 45,000 ৰাণিং হৈছে,
4,35,000 আস্কিং প্রাইস হয়। এখন 2000 হন্ডা আমেজ 2013 হয়, 22,000 চলিছে, 375 আস্কিং হয়। এখন হন্ডা আই 20 অ্যাক্টিভ আপনার পেট্রোল ভার্সন হয়, 2019 হয়, 33,000 চলিছে, 580 আস্কিং প্রাইস। এখন অলমোস্ট 180 দিলে ওলাই যাব। এলোহিল লাগি আছে, সাইড টাওয়ার ব্র্যান্ড নিউ হয়, এখন ডক্টর গাড়ি হয়, এক গুড কন্ডিশন হয়ে আছে, এক টকার কাম লাগালি, তেল ভরাক চলক। এখন টাটা নেক্সন হয়, 2018 হয়, রানিং হয়েছে 60,000, এখন প্রাইস আছে 690 আছে। এখন 2,00,000 দিলে ওলাই যাব। এখন মারুতি SX4 হয়, 2011 হয়, 56,000 চলিছে, প্রাইস আছে আপনার 265।